আমি নির্মালীৰ বাবে প্ৰিয় আছিল। পিছে মামুনিৰ প্ৰিয় এখন আন্দোলিত আকাশ। কালীঘাটৰ কাহিখন নির্মালীৰ বাবে অপ্ৰিয়। কিন্তু মামুনিৰ বাবে উন্দুলাই থকা আকাশখনেই যেন সকলো। আমিখৰ নির্মালী, আন্দোলিত আকাশৰ মামুনি, একেলগে একেখন মঞ্চত। আজিৰ বুলনিৰ এইবাৰৰ অতিথি ডক্টৰ লীমা দাস। অভিনয়, সংলাপ আৰু বাস্তৱ জীৱনৰ অভিজ্ঞতাৰে বিশেষ এঘণ্টা মনমৰমী বসন্তৰ সৈতে সোমবাৰে দিনৰ 2 বজাৰ পৰা লাইভ।